নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে পুনৰবাৰ লাৰ্ণ উইথ এছ পি কে ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। মই হৈছোঁ শিৱপ্ৰসাদ খনিকৰ। আজি আমি পুনৰ আলোচনা কৰিম ৰেলৱে গ্ৰুপ ডি পৰীক্ষাত আহিব লগা ৰিজনিঙৰ কুৱেশ্যনসমূহৰ বিষয়ে। এইটো হৈছে ভিডিঅ' নম্বৰ 3 হৈ গৈছে, অলৰেডি দুটা ভিডিঅ' বনোৱা হৈ গৈছে, গতিকে আপোনালোকে যদি ভিডিঅ'কেইটা চোৱা নাই এতিয়া চাই ল'ব। আপোনালোকৰ ৰেলৱে গ্ৰুপ ডি এক্সামত ৰিজনিঙৰ ওপৰত টোটেল 30 নম্বৰ আহিব। মই চেষ্টা চলাম যাতে আপোনালোকে 30ৰ ভিতৰত 30 নম্বৰ পাবলৈ সক্ষম হওক। আহক আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো। তাৰ আগতে আপোনালোকে যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু কিনাৰত থকা বেল আইকনটো দবাব আৰু ভিডিঅ'বোৰ যিমান পাৰে শ্বেয়াৰ কৰিব বুলি মই আশা ৰাখিলোঁ। আহক আমি আজি প্ৰথমৰ কুৱেশ্যনটো আলোচনা কৰোঁ। বন্ধুসকল, ৰেলৱে পৰীক্ষাত এনেধৰণৰ কুৱেশ্যন সঘনাই দিয়া দেখা গৈছে, গতিকে আহিবলগা এক্সামত এনেধৰণৰ কুৱেশ্যন অহাৰ সম্ভাৱনা খুবেই আছে। সেয়েহে মই এনেধৰণৰ আৰু এটা কুৱেশ্যন লৈছোঁ। এই কুৱেশ্যনটোত আমি এতিয়া বিচাৰি ল'ব লাগে যে ছাৰ্ক অৰ্থাৎ এবিধ পানীত থকা মাছ, সাগৰত থকা মাছ, হুৱেল অৰ্থাৎ তিমি মাছ আৰু সামুদ্ৰিক কচুৱে মানে হৈছে কাছ, এই ছাৰ্ক, তিমি আৰু কাছ এই তিনিওটা ইয়াত থকা কোনটো ফিগাৰত শুদ্ধ হ'ব আমি তাক এতিয়া বিচাৰি ল'ব লাগে। আপোনালোকে জানে যে ছাৰ্ক পানীত থকা এটা জীৱ, গতিকে ছাৰ্কটো আমি আঁকি ল'লোঁ, ধৰি ল'লোঁ এইটো ছাৰ্ক। অ'কে, নেক্সট আছে তিমি মাছ, গতিকে তিমি মাছ আৰু ছাৰ্ক একেলগতে আহে জানো, একেটা ভিতৰতে আহে জানো, বা একেলগতে আহে জানো, নাহে, পানীত থকা এটা দুটা বেলেগ বেলেগ ধৰণৰ জীৱ, নহয় জানো, গতিকে তিমি মাছটো এক্সট্ৰা হৈ গ'ল। অ'কে গাইজ, আৰু নেক্সট থাকিলে কাছ, কাছটো গাইজ ছাৰ্ক আৰু তিমি মাছৰ মাজত আহে জানো, যিহেতু নাহে ইও গতিকে বাহিৰত গুচি যাব, গতিকে ই হ'ল কাছ। গতিকে আমি দেখা পালোঁ যে ছাৰ্ক, তিমি মাছ আৰু কাছ এই তিনিওটা কেতিয়াও এটা অন্যটোৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই, কিন্তু ইহঁতে পানীত থাকে, মাত্ৰ সেইটোৱে সম্বন্ধ আছে, সেইটো কাৰণে ইহঁতক কোনো ধৰণৰ আমি একলগ কৰিব নোৱাৰোঁ, যিহেতু ইহঁতি বেলেগ বেলেগকৈ আছে। গতিকে ফিগাৰ কোনটো শুদ্ধ হ'ল, গতিকে অপশ্যন নাম্বাৰ চি হৈছে ৰাইট এনচাৰ। যদিহে আমাক সুধিলেহেঁতেন যে ছাৰ্ক আৰু কাছ, ছাৰ্ক কাছ আৰু তিমি মাছ সাগৰত থকা প্ৰাণী হয় নেকি, তেতিয়া যদি আমাক সুধিলেহেঁতেন তেতিয়া আমি ছাৰ্ক, কাছ আৰু তিমি মাছ লিখাৰ পিছত আমি নিশ্চয় এনেধৰণে এটা ফিগাৰ লিখিলোহেঁতেন, হয় এইটো সাগৰৰ ফিগাৰ হ'লহেঁতেন, গতিকে নেক্সট ফিগাৰ এইটো হ'লহেঁতেন। এতিয়া যিটো কুৱেশ্যনত সুধিছে যে ইয়াত সোধা অনুসৰি আমি এনচাৰ পালোঁ চি, অপশ্যন নাম্বাৰ চি ইয়াৰ ৰাইট এনচাৰ। অ'কে গাইজ, আমি নেক্সট কুৱেশ্যনটো আলোচনা কৰোঁ। বন্ধুসকল, 2 নম্বৰ কুৱেশ্যনটোত সুধিছে যে তলত থকা কোনটো এনেধৰণৰ শব্দ আছে যিটো শব্দৰ দ্বাৰা নেকি আমি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন শব্দটো লিখিব নোৱাৰোঁ, অৰ্থাৎ এই শব্দটো আমি তলত ইয়াত দিয়া এই 4টা অপশ্যনৰ ভিতৰত কোনটো শব্দৰ পৰা আমি এই শব্দটো লিখিব নোৱাৰোঁ, এই কুৱেশ্যনটো তাকে সুধিছে। আহক আমি প্ৰথমৰ শব্দটো চাওঁ। প্ৰথমৰ শব্দটোত দিয়া আছে যে ৰিয়েলাইজেশ্যনছ, অৰ্থাৎ চাওঁ ইয়াত যিটো আৰ আছে এই আৰটো ইয়াত আছে নেকি বিচাৰি চাওঁ, হয় আৰটো আছে, গতিকে এইটো হৈ যাব। নেক্সট আছে ই, ইটো ইয়াত আছে নেকি ক'ৰবাত, ইয়াত দেখা পালোঁ যে ইটো ইয়াত নাই, গতিকে আমি বুজি পালোঁ যে লগালগ বুজি পালোঁ যে আমি ৰিয়েলাইজেশ্যনছ এই শব্দটোৰ পৰা আমি ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনছ শব্দটো লিখিব নোৱাৰোঁ, গতিকে অপশ্যন এটো হৈছে ইয়াৰ ৰাইট এনচাৰ। আমি বাকীকেইটা চাওঁ, ষ্টেচন এছটো ইয়াত আছে, টি আছে, এ আছে, টিটো আমি অলৰেডি পাইছোঁৱে, আই আছে, ঔ আছে, এন আছে, গতিকে ষ্টেচনৰ পৰা লিখিব পাৰিম, এইটোৰ পৰা ঠিক তেনেধৰণে লিখিব পাৰিম, এন আছে, যিহেতু এন আছে, এ আছে, টি আছে, আৰ আছে, এ আছে, গতিকে আমি এইটোৰ পৰাও লিখিব পাৰিম। গতিকে আমি দেখা পালোঁ যে কেৱল এইটোতে এনেকুৱা ধৰণৰ এটা বৰ্ণ আছে যিটো বৰ্ণ নেকি এই ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন শব্দটোত নাই, গতিকে আমি গম পালোঁ যে 2 নম্বৰ কুৱেশ্যনটোৰ এনচাৰ হ'ল 1। আহক আমি 3 নম্বৰ কুৱেশ্যনটো আলোচনা কৰোঁ। বন্ধুসকল, আমি 3-5 নম্বৰ কুৱেশ্যনটোলৈকে এনেধৰণৰ কিছুমান শব্দ বিচাৰি ল'ব লাগে, অৰ্থাৎ এনচাৰটো এনেধৰণে আমি বিচাৰি ল'ব লাগিব যিটো নেকি কুৱেশ্যনটোৰ লগত সম্বন্ধ আছে। অ'কে গাইজ, কুৱেশ্যনটোৰ লগত সম্বন্ধ থকা আমি এনচাৰ বিচাৰি ল'ব লাগে। চ' আহকচোন প্ৰথমৰ 3 নম্বৰ কুৱেশ্যনটো চাওঁ। 3 নম্বৰ কুৱেশ্যনটোত দিয়া হৈছে যে ৰেডিঅ', ৰেডিঅ' আমি কি কৰোঁ, শুনো, ৰেডিঅ' শুনা যায়, গতিকে টেলিভিশ্যন কি কৰা যায়, টেলিভিশ্যন কি কৰোঁ আমি দেখোঁ, গতিকে অপশ্যন 2 ইয়াৰ ৰাইট এনচাৰ। নিশ্চয় বুজি পালে চাগে, মই আকৌ বুজাই দিছোঁ, আমি ৰেডিঅ' কি কৰোঁ, শুনো, ৰেডিঅ' যিটো আমি শুনো, টেলিভিশ্যন কি কৰোঁ আমি দেখোঁ, গতিকে
আমাৰ ৰাইট এনচাৰ হ'ল দুই নম্বৰ টু। গতিকে আমি নেক্সট চাৰি নম্বৰ কুৱেশ্যনটো চাওঁ। বন্ধুসকল, চাৰি নম্বৰ কুৱেশ্যনটো অকণমান কমপ্লিকেটেড যদিও একেবাৰে ইজি, আপোনালোকে ফৰ্মুলাটো চাব। পোনপ্ৰথমে আপোনালোকক মই এটা ইজি ট্ৰিক্স দিছোঁ যিটো নেকি আপোনালোকে পৰীক্ষাত সহজতে কম সময়তে আপোনালোকে এনচাৰটো কৰিব পাৰিব। পোনপ্ৰথমে আপোনালোকে এনেধৰণে কৰিব, এ বি চি ডিখিনি লিখি ল'ব। এ বি চি ডিখিনি লিখি লওঁতে বেছি টাইম নালাগে, এনেধৰণে লিখি ল'ব, এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এন অ' পি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই জেড। যিহেতু আপোনালোকক ৰাফ পেজ দিয়া হয়, গতিকে ৰাফ পেজত আপোনালোকে এনেধৰণে লিখি ল'ব পাৰে। আৰু এনেধৰণে লিখি লোৱাৰ পিছত থাকিব ওৱান টু থ্ৰী ফ'ৰ ফাইভ, অ'কে গাইজ, ছিক্স ছেভেন এইট নাইন টেন ইলেভেন টুৱেল্ভ থাৰ্টিন ফ'ৰ্টিন ফিফটিন ছিক্সটিন ছেভেনটিন এইটিন নাইনটিন টুৱেণ্টি টুৱেণ্টি ওৱান এণ্ড টুৱেণ্টি ছিক্স। অৰ্থাৎ মই যি লিখিলোঁ এই চাৰ্টখন এনেধৰণে লিখিছোঁ যাতে আপোনালোকে সহজতে বিচাৰি ল'ব পাৰে যে এটো ক'ত আছে বুলি কোৱাৰ লগতে আমি জানো যে এটো এক নম্বৰত আছে। গতিকে এইচটো কেই নম্বৰত আছে বুলি কোৱাৰ লগতে যাতে আমি সহজে ল'ব পাৰোঁ, যিহেতু ছয়টো এফত আছে, গতিকে কিমানত আছে, আঠত আছে, এইচটো আঠ নম্বৰত আছে। গতিকে আমি যাতে এনেধৰণে সহজে ল'ব পাৰোঁ, তেতিয়া আমি এনেকৈ ধৰণৰ কুৱেশ্যনবিলাক এনচাৰ সহজতে কৰিব পাৰিম। অ'কে, চাওঁ আমি এতিয়া কেনেধৰণে আমি ইয়াৰ এনচাৰটো কৰিম। প্ৰথমতে হ'ল এৰ সলনি দিয়া আছে জেড। ইয়াত চাওকচোন, এটো প্ৰথমৰ ফালৰ পৰা দিয়া হৈছে ওৱানত আৰু শেষৰ ফালৰ পৰা দিয়া হৈছে জেড ওৱান। গতিকে মনত ৰ'ল, নেক্সটটো দিয়া হৈছে যে চি আৰু এক্স। চিটো আছে তিনি নম্বৰত, প্ৰথমৰ ফালৰ পৰা তিনি নম্বৰত, আৰু পিছৰ ফালৰ পৰা তিনি নম্বৰত চাওক কি আছে, আমাৰ এক্স আছে, এক্সটো আছে পিছৰ ফালৰ পৰা তিনি নম্বৰত। অ'কে গাইজ, নেক্সটটো ইটো আছে, ইটো আছে আমাৰ কে নম্বৰত, পাঁচ নম্বৰত, আৰু নেক্সট ভি আছে, গতিকে ই হ'লনি ভি, গতিকে ভিটো কে নম্বৰত আছে, তলফালৰ পৰা পাঁচ নম্বৰত আছে, আৰু আগফালৰ পৰা পাঁচ নম্বৰত আছে ই, আৰু পিছফালৰ পৰা পাঁচ নম্বৰত আছে ভি। গতিকে এনেধৰণে দিয়া আছে, চ' আমি ইয়াৰ নেক্সট এনচাৰটো ঠিক তেনেধৰণেই বিচাৰি ল'ব লাগিব। গতিকে বিচাৰিছোঁ এফটো কে নম্বৰত আছে, এফটো ডেফিনেটলি ছয় নম্বৰত আছে। গতিকে নেক্সট ফালৰ পৰা, তলফালৰ পৰা ছয় নম্বৰতনো কি আছে আমি তাক বিচাৰিছোঁ, এক দুই তিনি চাৰি পাঁচ ছয়, ছয় নম্বৰত কি আছে, ইউ আছে। অ'কে গাইজ, এটা পাই গ'লোঁ। নেক্সট তেতিয়াহ'লে এইচ আছে, এইচটো কে নম্বৰত আছে, আঠ নম্বৰত আছে। চ' তলফালৰ পৰা আঠ নম্বৰতনো কি আছে, এছ আছে। গতিকে নেক্সট আহিলে এছ, আৰু জেডটো কে নম্বৰত আছে, আই জে, চৰি জেড নহয় জে, জেটো আছে আমাৰ দহ নম্বৰত। গতিকে তলফালৰ পৰানো দহ নম্বৰত কি আছে আমি তাক বিচাৰিছোঁ, যিহেতু আৰ কিউ, তলফালৰ পৰা দহ নম্বৰত আছে কিউ। গতিকে ইউ এছ কিউ ক'ৰবাত আছে নেকি, সেইটোৱে হ'ব ৰাইট এনচাৰ। চাওঁ আচোন আহক, আমি আছে নেকি ইউ এছ কিউ ক'ৰবাত, হয় তিনি নম্বৰটোত আছে। চ' ৰাইট এনচাৰটো হৈছে তিনি, ইউ এছ কিউ। আপোনালোকে বুজি পালে চাগে কেনেধৰণে কৰাইছোঁ, মই আগৰ এবাৰ আপোনালোকক বুজাই দিছোঁ। এটো আমি এ বি চি ডিখিনি লিখিলে এটো প্ৰথমৰ ফালৰ পৰা পাওঁ, আৰু এক্সটো কোনফালৰ পৰা, জেডটো কোনফালৰ পৰা পাওঁ, জেডটো আমি একেবাৰে শেষৰ ফালৰ পৰা পাওঁ। অ'কে, যিহেতু চিৰ সলনি দিয়া আছে এক্স, চিটো আমি প্ৰথমৰ ফালৰ পৰা তিনি নম্বৰত পাওঁ, আৰু এক্সটো আমি তলফালৰ পৰা তিনি নম্বৰত পাওঁ। অ'কে গাইজ, আৰু ইটো দিয়া আছে ঠিক তেনেধৰণে পাঁচ নম্বৰত, প্ৰথমৰ ফালৰ পৰা পাঁচ নম্বৰত, আৰু তাৰ সলনি যিহেতু ভি দিয়া আছে, আৰু ভিটো তলফালৰ পৰা পাঁচ নম্বৰত দিয়া আছে, ঠিক এনেধৰণে কৰা হৈছে। গতিকে আমি ইয়াৰো নেক্সট এনচাৰটো তেনেধৰণে উলিয়াব লাগিব, আৰু আমি উত্তৰটো বিচাৰি পালোঁ ইউ এছ কিউ। আহক আমি এতিয়া পাঁচ নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ। পাঁচ নম্বৰ কুৱেশ্যনটোত, অৰ্থাৎ ইয়াত কোনটোৰ লগত কোনটো সম্বন্ধ আছে আমি ইয়াৰ এনচাৰটো বিচাৰি ল'ব লাগে, নহয় জানো? গতিকে আমি আটাইতকৈ ওচৰ সম্বন্ধিতটো বিচাৰি ল'ব লাগিব, নহয়নে? চ' আমি এতিয়া চাৰিৰ সলনি যেতিয়া সোতৰ লিখিছোঁ, চাৰিৰ সম্বন্ধ যেতিয়া সোতৰ লগত হৈছে, গতিকে সাতৰ লগত সম্বন্ধনো কি হ'ব আমি তাক এতিয়া বিচাৰি ল'ব লাগে। পোনপ্ৰথমে চাৰোঁ আমি চাৰিৰ লগত সোতৰনো সম্বন্ধটো কেনেধৰণে হ'ল। চাৰিক যেতিয়া আমি চাৰিয়ে পূৰণ কৰিম, তেতিয়া কিমান পাম, ষোল্ল পাম। ষোল্লৰ লগত প্লাছ ওৱান কৰিলে কিমান হ'ব, ছেভেণ্টিন হ'ল। ঠিক তেনেধৰণে আমি ছেভেণ্টিনটো পালোঁ, আৰু নেক্সট আমি সাতটো কৰি চাওঁ, গতিকে সাত ইনটু সাত ইজ ইকুৱেলটো কিমান হ'ল, ফৰ্টি নাইন। ফৰ্টি নাইন লগত ওৱান প্লাছ কৰি দিলে কিমান হ'ল, ওৱান প্লাছ কৰি দিয়াৰ লগে লগে হৈ গ'ল ফিফটি। গতিকে ৰাইট এনচাৰটো হ'ল ফিফটি, অপশ্যন নম্বৰ থ্ৰীটো হৈছে ইয়াৰ ৰাইট এনচাৰ। আকৌ এবাৰ আপোনালোকক বুজাই দিছোঁ, চাৰি চাৰি গুণ যিহেতু ষোল্লৰ হ'ল, আমি চাৰিক স্কোৱাৰ কৰি দিলোঁ, গতিকে ষোল্লৰ লগত ওৱান প্লাছ কৰি আমি পালোঁ সোতৰ। ঠিক তেনেধৰণে আমি নেক্সটো কৰিব লাগিব, সাত পূৰণ সাত ইজ ইকুৱেল টু ফৰ্টি নাইন, প্লাছ ওৱান ইজ ইকুৱেল কিমান হ'ল, ফিফটি। গতিকে ৰাইট এনচাৰ ফিফটি। আহক আমি নেক্সটৰ কুৱেশ্যনটো আলোচনা কৰোঁ এতিয়া। বন্ধুসকল, ছয় নম্বৰ কুৱেশ্যনটোত দিয়া ধৰণৰ কুৱেশ্যন আমাৰ ৰেলৱে গ্ৰুপ দিয়া এক্সামত দিয়া খুবেই দেখা গৈছে, গতিকে এনেকুৱা ধৰণৰ এক্সাম আপোনালোকৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। চ' আপোনালোকে চাই ল'ব কেনেধৰণেনো মই কুৱেশ্যনটো এনচাৰ কৰিছোঁ। কুৱেশ্যনটোত সোধা হৈছে যে, ছয় নম্বৰ কুৱেশ্যনটোত সোধা গৈছে যে
এই যিখিনি ক্ষেত্ৰ দিয়া হৈছে এই ক্ষেত্ৰখিনিৰ পৰা ইয়াত থকা অপশ্যনখিনিত থকা এনেকুৱা ধৰণৰ কোনটো আছে যিটো নেকি ইয়াৰ লগত সম্পূৰ্ণ মিল আছে, অৰ্থাৎ ইয়াৰ লগত একে প্ৰায় সমান মিল থকা কোনটো আছে আমি তাক বিচাৰি ল'ব লাগে। গতিকে আহক আমি নো বিচাৰিছোঁ ইয়াকনো কেনেধৰণে আমি বিচাৰি ল'ম, যিহেতু এইটো এটা কমপ্লিকেটেড হয় কিন্তু আমি বিচাৰি ল'বলৈ একেবাৰে সহজ। প্ৰথম কথা হ'ল আপোনালোকে সৰুতে যেতিয়া নেকি গণিত পঢ়িছিলে তেতিয়া নিশ্চয় পাইছিলে চাগে ভাজ্য আৰু অভাজ্য বুলি, ভাজ্য বিষয়ে আপোনালোকে নিশ্চয় গণিতত পাইছিলে চাগে। গতিকে আহকচোন আমি চাওঁ আজি এই কুৱেশ্যনটোনো ভাজ্য আৰু অভাজ্যনো কেনেধৰণে প্ৰভাৱ পেলাইছে। প্ৰথম কথা হ'ল অভাজ্য নাম্বাৰ কোনবিলাকক কোৱা হয়, যিবিলাক নাম্বাৰ নেকি আপুনি এক বা যিটো নাম্বাৰ আছে সেই নাম্বাৰটোৰে কাটিব পাৰোঁ তেনেধৰণৰ নাম্বাৰবোৰকহে আমি অভাজ্য নাম্বাৰ বুলি কওঁ। গতিকে আমি এঘাৰটো চাওকচোন, এঘাৰটোক আপুনি কেৱল এক আৰু এঘাৰ বাদ দি বেলেগ নাম্বাৰে কাটিব পাৰিব জানে? নোৱাৰে, গতিকে অভাজ্য নাম্বাৰ। ঠিক তেনেধৰণে 23টো নোৱাৰে আৰু 29টো নোৱাৰে, গতিকে এইকেইটা হৈছে অভাজ্য নাম্বাৰ। গতিকে আমি এতিয়া বিচাৰিছোঁ ইয়াত অভাজ্য নাম্বাৰ ক'ত আছে আৰু কোনটো এনচাৰনো শুদ্ধ হ'ব পাৰে। গতিকে আমি নেক্সট প্ৰথমতো চাওঁ, প্ৰথমতো 17 হৈছে, গতিকে 17টো হৈছে এটা অভাজ্য নাম্বাৰ। নেক্সটৰটো হৈছে 21, 21টো কিন্তু অভাজ্য নহয়, 21টো যিহেতু আমি 7 × 3 = 21 যিহেতু পাওঁ, 7 × 21, চ' ই কেতিয়াও অভাজ্য নাম্বাৰ নহয়, ই হৈছে ভাজ্য নাম্বাৰ। গতিকে 20, গতিকে এইটো এটা কেঞ্চেল হ'ল। আহক আমি এতিয়া দুই নম্বৰটো চাওঁ, দুই নম্বৰটো আছে যে 31টো হৈছে এটা অভাজ্য নাম্বাৰ, 37টো হৈছে এটা অভাজ্য নাম্বাৰ, 49টো অভাজ্য নাম্বাৰ নহয় যিহেতু আমি তাক ভাজ্য কৰিব পাৰোঁ, ভাগ কৰিব পাৰোঁ, নহয় জানো? গতিকে আমি নেক্সট চাওঁ তিনি নম্বৰটো 23টো এটা অভাজ্য নাম্বাৰ, 43 এটা অভাজ্য নাম্বাৰ আৰু 61টো অভাজ্য নাম্বাৰ হয়। ৰাইট এনচাৰটো হৈছে 3। আমি ঠিক আছে চাৰি নম্বৰটো চাই লওঁ, চাৰি নম্বৰটো লিখা আছে যে 16, নহয় জানো? 16টো আমি ভাজ্য নাম্বাৰ ভাগ কৰিব পাৰোঁ, 20টো হৈছে ভাজ্য নাম্বাৰ আমি তাক ভাগ কৰিব পাৰোঁ, 27টোকো আমি ভাগ কৰিব পাৰোঁ, গতিকে ভাজ্য নাম্বাৰে। চ' ৰাইট এনচাৰটো হৈছে 3, যিহেতু এইখিনি হৈছে অভাজ্য নাম্বাৰ আৰু এইখিনি হৈছে অভাজ্য নাম্বাৰ, বাকীখিনিৰ মাজত ইয়াত ক'ৰবাত নহয় ক'ৰবাত এটা অভাজ্য নাম্বাৰ পোৱা গৈছে। চ' ৰাইট এনচাৰ ইজ 3। আহক আমি এতিয়া 7 নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ। 7 নম্বৰ কুৱেশ্যনটো দিয়া আছে যদি C = 3 হয় তেনেহ'লে আৰু NOT = যদি 49 হয় তেতিয়াহ'লে ANT = কি হ'ব, আমি কেনেধৰণে উলিয়াম? এনেধৰণৰ কুৱেশ্যন এটা আমি আগতেও ডিছকাছ কৰিছিলোঁ, তথাপি আকৌ পুনৰবাৰ ডিছকাছ কৰিছোঁ যাতে আপোনালোকে ভালদৰে ক্লিয়াৰ হৈ যায়। চ' আপোনালোকে যেতিয়া ABCখিনি CD ইত্যাদি আপোনালোকে এলফাবেটখিনি লিখে তেতিয়া চিটো কেই নম্বৰত থাকে? চিটো সদায় 3 নম্বৰত থাকে, নহয় জানো? গতিকে আমি C = পালোঁ 3। ঠিক তেনেধৰণে এনটো কেই নম্বৰ সংখ্যাত থাকে? এনটো থাকে 14ত, আৰু অ'টো কেই নম্বৰত থাকে? অ'টো থাকে 15ত, নহয় জানো? আৰু টিটো কেই নম্বৰত থাকে? 20। গতিকে আমি যদি গোটেইকেইটা প্লাছ কৰি দিওঁ, 14+15+20 = কিমান হ'ব? 49। ঠিক তেনেধৰণে আমি উলিওৱা হৈছে, গতিকে আমি নেক্সটটো ঠিক তেনেধৰণে উলিয়াম। গতিকে এটো কেই নম্বৰত থাকে? এটো থাকে 1 নম্বৰত। এনটো কেই নম্বৰত থাকে? এনটো থাকে 14 নম্বৰত, নহয় জানো? গতিকে আৰু টিটো কেই নম্বৰত থাকে? টিটো থাকে 20 নম্বৰ। গতিকে আমি গোটেইখিনি যদি প্লাছ কৰি দিওঁ তেতিয়া আমাক কি হ'ব? প্লাছ কৰি দিয়াৰ লগে লগে আমি পাম 35, নহয় জানো? গতিকে 35 ইয়াত ক'ৰবাত আছে নেকি বিচাৰি চাওঁ, হয় ইয়াত 35 এইটোত আছে, গতিকে অপশ্যন নাম্বাৰ 2টো হৈছে ইয়াৰ ৰাইট এনচাৰ। আহক এতিয়া আমি 8 নম্বৰ কুৱেশ্যনটো ডিছকাছ কৰোঁ। 8 নম্বৰ কুৱেশ্যনটোত সোধা হৈছে যে LMNP অৰ্থটো যদি, তাৰ অৰ্থ যদি QRSU হয় তেতিয়াহ'লে CDEG অৰ্থনো কি হ'ব, আমি ইয়াক এতিয়া বিচাৰি উলিয়াব লাগে, নহয় জানো? একেবাৰে চিম্পুল। আপোনালোকে আমি এনেধৰণৰ কুৱেশ্যনবিলাক কেনেধৰণে এনচাৰ কৰিম আপোনালোকে চাওক। Lৰ পিছত কি হয়? M হয়। Mৰ পিছত কি হয়? N হয়। Nৰ পিছত কি হয়? O হয়, মাজতে Oটো মিচিং হৈ গৈছে, অৰ্থাৎ Oটো নাই, আৰু তাৰপিছত কি হয়? P হয়, নহয় জানো? ঠিক তাৰপিছত কি হৈছে? কিউএ OP পিছত কি হয়? OP Q, নহয় জানো? কিউ পিছত আৰ পিছত এছৰ পিছত কি হয়? টি হয়, যিটো টিটো ইয়াত দিয়া হোৱা নাই, আৰু তাৰপিছত ইউ, নহয় জানো? গতিকে ঠিক তেনেধৰণে আমি নেক্সটটো বিচাৰি ল'ব লাগিব। CDE লিখা হৈছে আৰু মাজতে কি নাই? F নাই, নহয় জানো? গতিকে এটা মাজতে এৰি দিছে। চ' ঠিক তেনেধৰণে মাজতে এটা এটা মিচিং কৰি এনচাৰটো কৰা হৈছে, আমি তেনেধৰণে নেক্সটটো বিচাৰি ল'ব লাগিব। যি যেনেধৰণে ইয়াৰ পৰা পি পিছত কি লোৱা হৈছিলে, কিউ লোৱা হৈছিলে, ঠিক তেনেধৰণে জি পিছৰ আমি যিটো বৰ্ণ আছে আমি তাকে ল'ব লাগিব। গতিকে জি পিছত কি হয়? এইচ হয়। গতিকে আমি এইচ ল'লোঁ। এইচৰ পিছত যিহেতু ইয়াত একেধৰণে গৈ আছে, এইচ আই
জে, ইয়ার পিছনে একটা নাম্বার যেহেতু কে, যেহেতু এটা মিসিং করে দিয়া হবো, গতি এই নহব। আর নেক্সট হল এল, নয় জানো? গতি এইচ আই জে এল ইয়াত কোবাত আছে নাকি? হয়, দুই নম্বরট আছে। গতি ইয়ার রাইট এনসারটা হল এইচ আই জে এল, দুই। ওকে, আকবার মানে আপনার কে দিছো, যেহেতু এলর পিছত এম, এমর পিছত এন, আর মাজতে একটা এরি দিয়া হয়েছে, তারপর পি, তারপর লগালগ কিউ আহিছে, গতি কিউ আর এস ইউ, মাজতে একটা এরি দিয়ে আকো ইউ। ঠিক তেনেধরণে আমি নেক্সটো করব লাগবে, সি ডি ই, মাজতে এফ এফ দিয়া দিয়া হওয়া নাই, গতি নেক্সট দিছে জি। আর তারপর কি হবো, জি পিছত, জি পিছত যেহেতু এইচ হবো, গতি এইচ লিখার পিছত আই জে, মাজতে একটা এরি দিব লাগবে, যেহেতু কে টু এরি দিব লাগবে, গতি কে টু নহয়, নেক্সট এল। এনেধরণে আমি ইয়ার এনসারটা করব লাগিব। আহক আমি নেক্সট কুয়েশনটা ডিসকাস করো। বন্ধুসকল, ইয়াত যেনে ধরনে কুয়েশনটা দিয়া আছে যে ইয়াত আমি ক্রম অনুসারে সজায় পড়া তুলিব লাগে, অর্থাৎ সরুরপরা ডাঙরলৈ। ওকে গাইজ, সরুরপরা ডাঙরলৈ, নহলে তলরপরা উপরলৈ বলে আপনাদের ধরব পারে। গতি আমি ঠিক তেনে ধরনে ন আর দশ নম্বর কুয়েশন কেটা কমপ্লিট করব লাগে। সো আহকসন আমি ন নম্বর কুয়েশনটা ডিসকাস করছো। ন নম্বর কুয়েশনটা যি লিখিছে, প্রথমতে যেহেতু জ্বর হয়েছে, জ্বর মানে অসমিয়াত হয়েছে হিপা। ওকে গাইজ, অসমিয়াত হয়েছে হিপা। আর টনা মানে অসমিয়াত হয়েছে ঠাড়ি, ফুল মানে ফুলে সেম, আর পটিয়া মানে হয়েছে পাত। ওকে গাইজ, সো পোন প্রথমতে তলফালের যদি আমি চ, তলফালের কি আহে, তলফালের হিপা আহে, সো এ আহিলে প্রথমতে। নেক্সট কি আহে, আমি যেহেতু ক্রম অনুসারে সজাব লাগে, গতি আমি ক্রম অনুসারে সজাই যাম। নেক্সট কি আহে, হিপার পিছত আহে ঠাড়ি, আহে গছজোপাত কি আহে, ঠাড়ি আহে। সো এর পিছত কি আহিলে, সি। তার নেক্সট কি আহে, পাত আহে, নহয় জানো? গতি পাত কে নম্বর আছে, ডি, গতি নেক্সট আহিলে ডি। আর তারপর আহে ফুল, ফুলও আহিলে বি, গতি এ সি ডি বি হয়েছে ইয়ার রাইট এনসার। অর্থাৎ আমি যেহেতু তলরপরা উপরলৈ ক্রম অনুসারে সজাব লাগে কুয়েশনটি এনসার করব লাগে, ঠিক তেনে ধরনে। সো এটা কি হবো এনসারটা, এ সি ডি বি, এ সি ডি বি কোনটো আছে, দুই নম্বরটা আছে, গতি রাইট এনসারটা হয়েছে টু। দশ নম্বর কুয়েশনটা কেনে ধরনের দিয়া হয়েছে আমি চাও। পোন প্রথমতে আছে এ, এ পিছত এটা এরি দিলে, বি টু এরি দিলে এ বি, নেক্সট হল সি, তেতিয়াহলে আমি আর একটা নেক্সট এরি দিলো ডি, নেক্সট আহিলে কি ই, এফ এরি দিয়া হল জি, আই, নেক্সট হল এইচ টু এরি দিয়া হল, গতি নেক্সট কি আহিলে কে, মাজতে এল টু এরি দিয়া হল, গতি এম, মাজতে এন টু এরি দিয়া হল ও, ও পিছত আহিলে পি, সরি পি নহব ইয়াত, কিউ হব, পি টু মাজতে এরি দিয়া হল কিউ, কিউ পিছত আহিলে আপনার আর, আর টু যেহেতু লিখা নহল, গতি এস, এসর পিছত আহিলে টি, টি টু লিখা হওয়া নাই, গতি আহিলে ইউ, ইউ পিছত কি আহিব, ভি টু এরি দিয়া হব, গতি আহিব ডব্লিউ। সো কি হব, ই কে কিউ ডব্লিউ, ই কে কিউ ডব্লিউ কত আছে, অপশন নম্বর দুইত আছে, গতি অপশন নম্বর দুইটি হচ্ছে ইয়ার রাইট এনসার। বন্ধুসকল, আপনাদের ভিডিওটি শেষরলে চারবাবে আপনাদের সকলকে পুনর্বার ধন্যবাদ জ্ঞাপন করছো। মনে ভাবি আপনাদের ভিডিওটি চাই নিশ্চয় কিনা এটা জানি পারিছে, আপনাদের পরীক্ষা কিনা এটা নয় কিনা অলপ হলেও হেল্প হবো বলে মানে ভাবি। সে ভিডিওটি লাইক করব, কমেন্ট করব আর শেয়ার করবলে নপাহর। আপনাদের বিশেষ করে মোক কমেন্ট করে জানাও যে ভিডিওটি কেনে ধরনের পালে, আর এনেকা ধরনের ভিডিও আপনাদের লাগে নে নালাগে।